ৰখাছে নহয় এডুখুই এনেকে হেডুখুই মানে হাই পকাটা কইব ক বেই আহিব বেখলি হাই ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই চ্যানেল আজি পুনৰ নতুন টা ব্লগ লৈ স্বাগতম জনাইছো অকমান পাছত ভুলা আহিব যেহেতু আজি ভুলাৰ গাড়ীতে যাব লাগিব কৈছো গৈ তাত দেখাই থাকিম বন্ধুকল চাই থাকিব প্ৰথম পৰা হেকলকে চাব দেই এ ভুলা কি হলনো গাড়ীখন এ তেৰি হুকালে হুকালে যাব লাগে হুকালে কিবা এটা ধুনীয়া লাগিছে পাই ইয়াতে অকণমান এই দলংখনি দেখাই দিছোঁ চাওক না এয়া আমাৰ ভোলা আজি ভোলা ভাইৰ লগত আহিলোঁ দেই ভোলা ভাই লৈ আহিলে সেয়া চা ত' ফ্ৰেণ্ডছ আমি এনেকৈ আহি পাই গ'লোহি আৰু আহি ইয়াত চাওক এইখনি কলিয়াপানী দলঙত থিয় দি থকা এখন দলং আৰু এই দলংখনৰ এইটো পাৰে চাওক এইটো পাৰে বাগজান যায় আৰু এফালে এইবোৰ চৈ খোৱা এফালে দেখা পায় মাগুৰি বিল আৰু মাগুৰি বিল ইয়াত চাওক তো আমি ইয়াৰ নামৰিলোঁ ৰেই বৰ্তমান ভোলা আৰু আমি সকলোৱে এনেকৈ এ ভোলা ভোলাৰ লগত আহিছোঁ দেই আজি ভোলাৰ লগত আজি ক'ত আহিছোঁ আপোনালোকৰ শেষৰ শেষত মানে গম পাব দেই এতিয়া নকওঁ বাৰু দেখাই আছোঁ আপোনালোকৰ ভোলা চলাবলে চা এনেকৈ আহি এয়া চাওক কি সুন্দৰ এটা একদম মানে এইটো জাষ্ট গৈ থাকোঁ গৈ থাকোঁ এইটো যদি সপোনৰ ঘৰ যে লাগিছে নাই মোৰ সপোনৰ ঘৰ যে লাগিছে দেই প্ৰথমে আহি দেখা পাইছোঁ ইয়াৰ ফুল কি ধুনীয়া ফুল বা বা কি সুন্দৰ সঁচাকৈ ধুনীয়া ফুল এয়া চাওক কি কি নাম এয়া নাজানো দেই আপোনালোকে যদি জানে এয়া কমেণ্ট কৰি জনাবলৈ নাপাহৰিবচোন বন্ধু বান্ধৱীসকল চাওক এনেকৈ ভোলা এই বিল্ডিঙৰ ওপৰ পৰা নামিছে সেয়া দেই কিমান মানে কষ্ট হৈছে ভোলা অকণমান সুধো দেই কেনেকুৱা হৈছে ভোলা নাম ইয়াত ভাল হৈছে ইমান যাওঁতেই মানে ইয়াত ক'ব নোৱাৰি পাৰ্কখনত আহি কেনেকুৱা পাইছা পাৰ্কখনত মই প্ৰথমবাৰ আহি পাইছোঁ বিৰাট ভাল লাগিছে আজি এইখন এখন এলা পেচা পাৰ্ক নহয় দেই ইয়াত চাওক না এইখনেই হৈছে নেশ্যনেল পাৰ্ক এই নেশ্যনেল পাৰ্কতেই বিভিন্ন দেশ বিদেশৰ পৰা পৰ্যটকবিলাক আহিব পৰ্যটকবিলাক আহি এই ৰুমবিলাক থাকি যাব পাৰিব চাওক না এয়া কি সুন্দৰকৈ সাজি উলিয়াইছে সঁচাকৈ কি সুন্দৰ এই ৰুমবিলাক দেখা পাইছেনে আপোনালোকে নতুনকৈ বনাই সাজি উলিয়াইছে এইবিলাক ৰুম আৰু চাওক কেতিয়া অপেনিং হয় এতিয়ালৈকে জানিব পৰা নাই কিন্তু যেতিয়া আপোনালোকে এইবিলাকে চাওকচোন কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টকৈ জনাবলৈ নাপাব আৰু নেশ্যনেল পাৰ্কৰ সেই কাষতেই দেখা পাইছে নহয় সেইখনেই হয় ডিবু নৈ তো এনেকৈ এইবিলাক ব্লক পিচ মানে দি থোৱা আছে এই ব্লক পিচবিলাক ইয়াত এনেকৈ এই ৰাস্তাটো গোটেই চাৰি মানে বাউণ্ডেৰী চাৰিওফালে মানে পাৰি দিব আৰু সুন্দৰ হৈ পৰিব এয়া চাওক এনেকৈ এয়া ভোলাক লগ পালোঁ মই এনেই এনেকৈ চাইছোঁ ইমান ভাল লাগিছে পাৰ্কখনত মানে মানুহবিলাক এনেকৈ এদিকে আহিবলৈ দিছে নে কিবা নহয় তাৰমানে যে যেতিয়া সম্পূৰ্ণ বনি এটা বহুনো যে তেতিয়া মানে এদিকে ৰাস্তা দি ৰাস্তাটো বনাই এতিয়া বনাই আছে তাত মানে ইটা দিয়ে না এতিয়া কি দিয়ে নাজানো মই ব্লগ ইটা দিব পাৰে কি ইটা দিয়ে নাজানো খালি বিৰাট ভাল লাগিব এইটো যে এইডোখৰি ৰখাইছে নহয় এইডোখৰি এনেকৈ সেইডোখৰি মানে হেৰি পকা ৰাস্তা কৰিব ক দেই আহিব বিৰাট ভাল লাগিব পকা ৰাস্তা কৰিব হেনো সেই ভোলা কৈছে নহয় এইখনি মুনি যে পোৱা নাই ক কি জানো আহি আছে আমি সৰু দিনত মানে এনেকুৱা কি তামোল ঢকোৱা চলোৱা যেনহে লাগিছে দেই এই ভোলা এইখনিনো কিহে আহিছে বা এখন যে এতিয়া যে মানে ওলা ভৰাব নোৱাৰে যে এই ৰাস্তাটো দেখিছোঁ আহিল বুলি পেলাইছে যে মানে কথাটো কি হ'ল এতিয়া ইয়াত নোৱাৰে যে ওলাখন সোমাবলৈ ঠাইক জেগা আৰু আহিবলৈ নোৱাৰে কষ্ট গধু যে গধু বিৰাট গধু
I'm going to go to the room. Yeah, and I guess I'll be less you are the assault. Hokolo is on a new life, he's suit, yeah. Abla, number one, number one. I'm with you now. No bondo call, I mean, yeah, he pigle hit, yeah. Aro bondo call, Jody video to Palagle like comments, I could be. Neki koi bula? Hoi. Dikle sa ko dibya. No. Puno notun video lok pa khare ajiloi. Are khalo. Bye bye.